ষ্টুডিঅ'ত মই ময়ূৰী। সংহাৰী ৰূপ ধাৰণ কৰিছে ভয়ংকৰ ঘূৰ্ণীবতাহ চিত্ৰাঙে। ক্ৰমাৎ গতিবেগ বৃদ্ধি পাইছে চিত্ৰাঙৰ। ঘণ্টাত প্ৰায় 120 কিলোমিটাৰ গতিবেগেৰে গতি কৰিছে ভয়ংকৰ ঘূৰ্ণীবতাহ চিত্ৰাঙে। আৰু ইয়াৰ পাছত এইখনৰ পাছত আনখনকৈ ৰাজ্যত জাৰি কৰা হৈছে হাই এলাৰ্ট। জনাইছো মুহূৰ্তৰ বিস্তৃত খবৰ। ঘূৰ্ণীবতাহ চিত্ৰাঙে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ আৰু কেতবোৰ ভয়ংকৰ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে। সংহাৰী ৰূপ ধাৰণ কৰিছে ভয়ংকৰ ঘূৰ্ণীবতাহ চিত্ৰাঙে। পূৰ্বতকৈ গতিবেগ বৃদ্ধি হৈছে ঘূৰ্ণীবতাহৰ। এই মুহূৰ্তৰ অতিকৈ উদ্বেগজনক খবৰ। বাংলাদেশত 7 জনৰ মৃত্যু হৈছে। বাংলাদেশত ঘূৰ্ণীবতাহ চিত্ৰাঙে লৈছে ভয়ংকৰ ৰূপ। বাংলাদেশৰ উপকূলত খুন্দা মাৰিছে ভয়ংকৰ ঘূৰ্ণীবতাহ চিত্ৰাঙে। পশ্চিমবংগত সাগৰীয় উপকূলীয় লোকসকলক সুৰক্ষিত স্থানলৈ যাবলৈ আহ্বান জনাইছে মমতা বেনাৰ্জীয়ে। আৰু ঘণ্টাত প্ৰায় 120 কিলোমিটাৰ বেগত ধাৱমান হৈছে এই ঘূৰ্ণীবতাহ। পূৰ্বতকৈ গতিবেগ বৃদ্ধি হৈছে ঘূৰ্ণীবতাহৰ। বাংলাদেশত ঘূৰ্ণীবতাহ চিত্ৰাঙে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। পূৰ্বতকৈ গতিবেগ বৃদ্ধি হৈছে। ইখনৰ পাছত আনখনকৈ ৰাজ্যত জাৰি কৰা হৈছে হাই এলাৰ্ট। বাংলাদেশত ভয়ংকৰ মানত বিধ্বস্ত হৈছে জনজীৱন। উজনিৰ পৰা নামনিলৈ অসমতো বতৰে কাল ৰূপ ধাৰণ কৰিছে। কালি দিনটোৰে পৰা উজনিৰ পৰা নামনিলৈ বতৰে কাল ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে। ধুবুৰী দক্ষিণ শালমৰা মানকাছৰ কোকৰাঝাৰত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বতৰে। গোৱালপাৰা চিৰাং বঙাইগাঁও বৰপেটাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বতৰে। আজিৰ দিনটোতো যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছিল, নলবাৰী বাক্সা কামৰূপ গ্ৰাম্য কামৰূপ মেট্ৰ'তো সতৰ্কবাণী জাৰি কৰা হৈছে। ইয়াৰ লগতে দৰং ওদালগুৰি মৰিগাঁও নগাঁও জাৰি কৰা হৈছে সতৰ্কবাণী। লোকসকলক সাৱধানবাণী দিয়া হৈছে। উজনিৰ পৰা নামনিলৈ যিহেতু বতৰে কাল ৰূপ ধাৰণ কৰাৰ পুনৰ সম্ভাৱনা আছে। হোজাই শোণিতপুৰ বিশ্বনাথতো সতৰ্কবাণী জাৰি কৰা হৈছে লোকসকলক। কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং আৰু গোলাঘাটতো সতৰ্কবাণী জাৰি কৰা হৈছে। লখিমপুৰ ধেমাজি যোৰহাটত জাৰি কৰা হৈছে সতৰ্কবাণী। উজনিৰ পৰা নামনিলৈ বতৰে কাল ৰূপ ধাৰণ কৰিছে। নেৰানেপেৰা বৰষুণ পুনৰ আৰম্ভ হৈছে, লগতে বজ্ৰপাতৰো আশংকা কৰা হৈছে। মাজুলী শিৱসাগৰ চৰাইদেউৰ লোকসকলক সতৰ্কবাণী জাৰি কৰা হৈছে। ইয়াৰ লগতে ডিব্ৰুগড় তিনিচুকীয়া ডিমাহাচাওৰ লোকক জাৰি কৰা হৈছে সতৰ্কবাণী। উজনিৰ পৰা নামলৈ যিহেতু ৰাজ্যত সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। কাছাৰ হাইলাকান্দি কৰিমগঞ্জতো নেৰানেপেৰা বৰষুণ হোৱাৰ সম্ভাৱনা আছে। পূৰ্বতকৈ গতিবেগ বৃদ্ধি হৈছে ভয়ংকৰ ঘূৰ্ণীবতাহ চিত্ৰাঙৰ। কেতবোৰ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে। ভয়ংকৰ ঘূৰ্ণীবতাহ চিত্ৰাঙে লৈছে সংহাৰী ৰূপ। পূৰ্বতকৈ গতিবেগ বৃদ্ধি হৈছে চিত্ৰাঙৰ। বাংলাদেশত 7 জনৰ মৃত্যু হৈছে। বাংলাদেশৰ উপকূলত খুন্দা মাৰিছে ভয়ংকৰ ঘূৰ্ণীবতাহ চিত্ৰাঙে। আৰু চিত্ৰাঙৰ প্ৰভাৱৰ ফলত তাৰ পাছৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো। নেৰানেপেৰা বৰষুণৰ ফলত বিধ্বস্ত হৈ পৰিছে জনজীৱন। কেতবোৰ ভয়ংকৰ দৃশ্যাংশ আহি পৰিছে। আৰু সোঁফালে আমি আপোনালোকক দেখুৱাই আছো এনেদৰে কলা মেঘে চানি ধৰিছে আকাশ। তীব্ৰবেগী ঘূৰ্ণীবতাহ চিত্ৰাঙৰ ভয়ংকৰ। ঘণ্টাত প্ৰায় 120 কিলোমিটাৰ বেগত ধাৱমান হৈছে এই ঘূৰ্ণীবতাহ। পশ্চিমবংগৰ সাগৰৰ উপকূলৰ লোকসকলক সুৰক্ষিত স্থানলৈ যাবলৈ আহ্বান জনাইছে মমতা বেনাৰ্জীয়ে। নেৰানেপেৰা বৰষুণৰ ফলত বিধ্বস্ত হৈ পৰিছে জনজীৱন। সাগৰৰ উপকূলৰ লোকসকলৰ সাগৰত প্ৰচণ্ড ঢৌ উঠা দেখিবলৈ পোৱা গৈছে। আৰু আনফালে আমি আপোনালোকক দেখুৱাইছো নেৰানেপেৰা বৰষুণৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ কৃত্ৰিম বানৰ। যিহেতু অসমতো জাৰি কৰা হৈছে সতৰ্কবাণী। উজনিৰ পৰা নামনিলৈ সতৰ্কবাণী জাৰি কৰা হৈছে। নেৰানেপেৰা বৰষুণৰ সতৰ্কবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ধুবুৰী দক্ষিণ শালমৰা মানকাছৰ কোকৰাঝাৰ গোৱালপাৰা চিৰাং বঙাইগাঁও বৰপেটাত পুনৰ নেৰানেপেৰা বৰষুণৰ সম্ভাৱনা আছে। ইয়াৰ লগতে নলবাৰী বাক্সা কামৰূপ গ্ৰাম্য কামৰূপ মেট্ৰ' দৰং ওদালগুৰি মৰিগাঁও নগাঁও
উজাই, শোণিতপুৰ, বিশ্বনাথতো নেৰানেপেৰা বৰষুণৰ আশংকা প্ৰকাশ কৰা হৈছে। কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং, গোলাঘাটতো আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ইয়াৰ লগতে লখিমপুৰ, ধেমাজি, যোৰহাট, মাজুলী, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়া, ডিমা হাছাওতো নেৰানেপেৰা বৰষুণৰ পুনৰ সম্ভাৱনা আছে। ইয়াৰ লগতে কৰিমগঞ্জ, হাইলাকান্দি, কাছাৰতো সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই।